Hello friends, ইয়াৰ আগৰ ভিডিঅ'টোত মই আপোনালোকৰ আগত আনবক্সিং কৰিছিলো Canonৰ দুখন লেন্সৰ দুটা লেন্স হুড এটা আছিল 50mm যোনখন প্ৰাইম লেন্স আছে Canonৰ 1.8 এপাৰ্চাৰ সেই লেন্সখনৰ যেটো লেন্স হুড আছিল তাক আনবক্সিং কৰিছিলো আৰু আনখন আছিল 1855 যোনখন কিট লেন্স কেমেৰাৰ লগত আমি ফ্ৰী পাওঁ সেই কিট লেন্সখনৰ যেটো লেন্স হুড আছিল তাক আনবক্সিং কৰি আপোনালোকৰ আগত দেখুৱাইছিলো আৰু 50mm যোনটো লেন্সৰ যেটো লেন্স হুড আছিল তাক কেনেদৰে ফিট কৰে তাক কেনেদৰে মাউন্ট কৰে কেনেদৰে তাক আনমাউন্ট কৰে এই বিষয়ৰ ওপৰত মই ভিডিও বনাইছিলো যদি আপুনি ভিডিওটো চোৱা নাই তেনেহলে ওপৰত মই আই বাটনত তাৰ লিংকটো দি দিছো আপোনালোকে অনুগ্ৰহ কৰি সেই ভিডিওটো চাই ল'ব পাৰে এই ভিডিওটোত মই আপোনালোকক দেখুৱাম 1855 যোনখন কিট লেন্স আমি কেমেৰাৰ লগত ফ্ৰী পাওঁ সেই কিট লেন্সখনত তাৰ যি লেন্স হুড এটো আপোনালোকে দেখিবলৈ পাইছে মোৰ হাতত এটা লেন্স হুড এই লেন্স হুডটো এই কিট লেন্সখনত কেনেদৰে মাউন্ট হ'ব আৰু কেনেদৰে আমি তাক আনমাউন্ট কৰিব পাৰিম আৰু এই লেন্স হুডটোৰ পৰা আমি কি বেনিফিট আৰু কি প্ৰটেকচন আমি লেন্সখনৰ কাৰণে পাব পাৰো নমস্কাৰ বন্ধুসকল মই জাতিন সৈকি আপোনালোকে চাই আছে মোৰ চেনেল টেকনিক্যাল সহায় যদি আপোনালোক ইন্টাৰেষ্টেড তেনেহলে ভিডিওটো শেষলৈকে চাই থাকিব আৰু যদি আপুনি মোৰ চেনেলত নতুন তেনেহলে অনুগ্ৰহ কৰি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু ভিডিওটো এটা লাইক কৰিবলৈ নাপাহৰিব তেনেহলে আহক ভিডিওটো আৰম্ভ কৰো এতিয়া আপোনালোকে মোৰ হাতত এখন যিখন দেখিছে এইখন হৈছে এটো আপোনালোকে দেখিবলৈ পাইছে সম্ভৱ 58mm এখন এটা লেন্স হুড মানে 50mm এই কাৰণে কৈছো যোনখন নেকি কিট লেন্স 1855 তাৰ যেটো ডায়ামিটাৰ থাকে সেই ডায়ামিটাৰটো আপোনালোকে লেন্সখনৰ ফ্ৰণ্টত আপোনালোকে দেখিবলৈ পাব 58mm লিখা আছে আপোনালোকে চাব পাৰে মানে আপুনি যদি এই কিট লেন্সখনৰ কাৰণে যদি আপুনি লেন্স হুড অৰ্ডাৰ কৰে তেনেহলে আপুনি 58mm ৰ যেটো ডায়ামিটাৰ যোনখন লেন্স হুড পায় সেই লেন্স হুড অৰ্ডাৰ কৰিব লাগিব আৰু এইখন যদি আপোনালোকৰ এটা DSLR কেমেৰা আছে যদি আৰু কেমেৰাত আপোনাৰ 1855 বা 55 to 50mm যোনখন আপোনাৰ লেন্স পোৱা যায় সেই কিট লেন্স দুখন আছে তেনেহলে সেই কিট লেন্স দুখনতে এই যোনটো লেন্স হুড এই লেন্স হুডটো আপোনাৰ মাউন্ট হ'ব আৰু যদি আপুনি এটো পাৰচেজ কৰিব বিচাৰিছে তেনেহলে তলৰ ডেসক্ৰিপচন বক্সত মই তাৰ লিংকটো দি দিছো আপোনালোকে ডাইৰেক্ট লিংকত ক্লিক কৰি Amazonৰ পৰা আপুনি লেন্স হুডটো পাৰচেজ কৰিব পাৰে এতিয়াটো কেনেদৰে 1855 কিট লেন্সত প্ৰয়োগ কৰা হয় আৰু কেনেদৰে তাক মাউন্ট কৰা হয় এই বিষয়ত আপোনালোকক মই দেখুৱাইছো সকলোতকৈ প্ৰথমতে আপোনালোকে হাতত লেন্সখন এনেকৈ লৈ ল'ব তাৰ পিছত আপোনালোকে ওপৰত যেটো লেন্সৰ কভাৰ দেখিছে Canonৰ ব্ৰেন্ডিং মাৰ্ক থকা তাক খুলি ল'ব তাৰ আগতে এটা কাম কৰিব এটো মই আপোনালোকক দেখুৱাইছো এটো এটা থ্ৰেড হয় ইয়াৰ সন্মুখত এটো এটা ৰিং দেখিবলৈ পাইছে আপোনালোকে ভালদৰে সালে গম পাবো এটো এটা ৰিং আছে এই ৰিংটো প্ৰথমতে আপোনালোকে আনমাউন্ট কৰি ল'ব লাগিব এই ৰিংটো আনমাউন্ট কৰিব হলে এটো কি কৰিব এই যোনটো আপোনাৰ কাৰ্ভ যোনটো আপুনি লেন্স হুড দেখিছে তাক আপুনি এন্টি ক্লকৱাইজ ৰোটেট কৰি দিব ৰোটেট কৰি দিয়াৰ লগে লগে এটো দেখিছে মোৰ ইয়াৰ পৰা এটো আনমাউন্ট হৈ গল তাৰ পিছত আপোনালোকে কি কৰিব এই যেটো আপোনালোকে এটো থ্ৰেড পৰ্চনটো দেখিছে এই থ্ৰেড পৰ্চনটো আপোনালোকে আপোনালোকৰ যোনখন কিট লেন্স আছে 1855 তাত আপোনালোকে এটো মাউন্ট কৰিব লাগিব তাৰ কাৰণে কি কৰিব আপোনালোকে সিম্পলি ওপৰত থকা লেন্স কেপটো খুলি ল'ব খুলি লৈ পৰা আপোনালোকে দেখিবলৈ পাব লেন্সখনৰ ভিতৰ সাইডত ইনাৰ লাইনত কিছুমান থ্ৰেড আছে আউটাৰ লাইনত নহয় ইনাৰ লাইনত আপোনালোকে আউটাৰ লাইনত দুটামান ওয়াইড এংগেল ওয়াইড থ্ৰেড দেখিবলৈ পাব কিন্তু আপোনালোকে ভিতৰত চাব কেটামান সৰু সৰু থ্ৰেড দেখিবলৈ পাব আৰু আপোনালোকে ৰিংটোত দেখিবলৈ পাইছে ইয়াতো কেটামান সৰু সৰু থ্ৰেড আছে এতিয়া আপোনালোকে কি কৰিব লাগিব এটো ৰিংটোৰ আউটসাইড আৰু আপোনাৰ লেন্সখনৰ ইনসাইড এই দুটা থ্ৰেড আপোনালোকে এনেদৰে ধুনিয়াকৈ এডজাস্ট কৰি তাক আপোনালোকে ক্লকৱাইজ ঘূৰাব লাগিব আপোনালোকে ধুনিয়াকৈ তাক থ্ৰেডটো প্ৰথমতে মিলাই ল'ব আৰু তাৰ পিছত তাক এনেদৰে ক্লকৱাইজ মই যেনেকৈ ক্লকৱাইজ ঘূৰাই আছো তাক আপোনালোকে এনেকৈ ক্লকৱাইজ ঘূৰাই থাকিব লাগিব এনেকৈ আপোনালোকে মিনিমাম 15-16 পাক ঘূৰাৰ পিছত ই ক্ৰমান্বয়ে টাইট হ'ব আৰু আপোনালোকে এটা মিনিমাম লেভেলত তাক টাইট কৰিব তাৰ পিছত আপোনালোকে এটো কাৰ্ভ যেটো হুড দেখিছে তাৰ আপোনালোকে তাৰ সেই যোনটো ৰিং আছিল সেই ৰিংটোৰ ওপৰত আপোনালোকে দেখিবলৈ পাব কেটামান হোৱাইট থ্ৰেড আছে সেই থ্ৰেড কিটাৰ লগত এটো ধুনিয়াকৈ এনেকৈ মিলাই ল'ব এনেকৈ ধুনিয়াকৈ তাক সেট কৰি বহাই ল'ব তাৰ পাছত কি কৰিব মই যেহেতু আগৰ ভিডিওটো দেখাৰ দৰে ইয়াক
ক্লকৱাইজ আপুনি ৰোটেট কৰি দিব ৰোটেট কৰি দিয়াৰ পিছত আপোনালোকে দেখিবলৈ পাব এটা নিৰ্দিষ্ট এংগেলত সি ধুনীয়াকৈ সেট হৈ যাব আৰু এটা আৱাজ কৰিব আৰু সেই আৱাজটোত আপোনালোকে গম পাব যে আপোনাৰ লেন্সটো এই কিট লেন্সত আপোনাৰ পাৰফেক্ট ফিট হৈ গৈছে তাৰপিছত আপোনালোকে এটো কি কৰিব পাৰিব তাৰপিছত যদি আপুনি এটো ইউজ নকৰাৰ সময়ত যদি এই কেপটো লগাই ৰাখিব বিচাৰে সিম্পলি আপুনি এই দুটা পৰ্চনত তাক প্ৰেছ কৰিব প্ৰেছ কৰি আপুনি ওপৰত বহাই তাক ৰিলিজ কৰি দিয়াৰ লগে লগে দেখিছে ওপৰত মোৰ কেপটো লেন্স কেপটো এডজাস্ট হৈ গৈছে এটুক আপুনি যদি আপুনি কেতিয়াবা ইনডোৰ যেতিয়া আপুনি শুট কৰি থাকে বলে মই এই লেন্সটো মই ফিটিং নকৰো তেতিয়া আপুনি তাক আনমাউন্ট কৰি তাক আপুনি উল্টা কৰি ফিটিং কৰি ৰাখিব পাৰে হেতৰ কাৰণে আপুনি কি কৰিব এটো আনমাউন্ট কৰিবৰ কাৰণে সিম্পলি তাক এন্টি ক্লকৱাইজ ঘূৰাই দিয়াৰ লগে লগে হে পুনৰ আনমাউন্ট হৈ যাব আৰু তাক উল্টাকে যদি ফিটিং কৰিব বিচাৰে ধুনীয়াকৈ তাক এনেকৈ থ্ৰেডত মিলাই ল'ব এনেকৈ থ্ৰেডত মিলাই লোৱাৰ পিছত এনেকৈ তাক ক্লকৱাইজ ঘূৰাই দিয়াৰ লগে লগে হি আপোনাৰ এটো দেখিবলৈ পাইছে হি উল্টাকৈ ধুনীয়াকৈ এনেকৈ ফিট হৈ যাব আপোনালোকে হয়তো ভালদৰে বুজিব পাৰিলে যে এটো কেনেকৈ ইয়াত মাউন্ট কৰা হয় আৰু আনমাউন্ট কৰা হয় আৰু সিম্পলি এনেকৈ যদি ইয়াৰ পৰা আপোনালোকে আনমাউন্ট কৰিব বিচাৰিছে তাক এনেকৈ সিম্পলি এন্টি ক্লকৱাইজ এনেকৈ ঘূৰাই দিব এন্টি ক্লকৱাইজ ঘূৰাই দিয়াৰ লগে লগে ইয়াৰ পৰা আনমাউন্ট হৈ যাব এটো দেখিছে মোৰ ইয়াৰ পৰা এইটো যোনটো লেন্সত আছে সেই লেন্সটো আনমাউন্ট হৈ গৈছে তাৰপিছত আপুনি যদি তাক লেন্সটো নোহোৱাকৈ শুট কৰিব বিচাৰিছে তেনেহলে আপুনি তাক এনেকৈ শুট কৰিব পাৰিব আৰু যদি আপুনি বাহিৰৰ সানলাইটত তাক শুট কৰিব বিচাৰিছে তেনেহলে আপুনি এটো সিম্পলি তেনেকৈ ফিট কৰি আপুনি তাক বাহিৰত ব্যৱহাৰ কৰিব পাৰিব তেনেহলে এখিনি আছিল আজি ভিডিওটোৰ সবিশেষ যে কেনেকৈ আপুনি এই যোনটো 1855 কিট লেন্স আৰু 55-250 mm ৰ যোনটো লেন্স হুড তাক কেনেকৈ আপুনি লেন্সত মাউন্ট কৰিব আৰু এটো লেন্সত লগোৱাৰ মূল কাৰণটো হৈছে আপোনাৰ লেন্সখনৰ প্ৰটেকচন আৰু আপুনি যেতিয়া আউটডোৰত শুট কৰি থাকিব আপোনাৰ কিছুমান সানফ্লেয়াৰ যাতে আপোনাৰ কেমেৰাত প্ৰৱেশ কৰিব নোৱাৰে আৰু সেই যাতে আল্ট্ৰাভায়োলেট ৰেজে আপোনাৰ সেন্সৰৰ কোনো ক্ষতি সাধন কৰিব নোৱাৰে তাৰ কাৰণে এই লেন্সটো স্পেশালি ব্যৱহাৰ কৰা হয় আৰু যদি আপুনি জনসমাগমত কিবা ভিডিওগ্ৰাফি বা ফটোগ্ৰাফি কৰি থাকে কোনোবাই অজানিতে যদি আপোনাৰ লেন্সৰ গ্লাছত টাচ কৰে আপোনাৰ লেন্সৰ গ্লাছত আপোনাৰ স্কেচ কৰাৰ চান্স থাকে গতিকে সেই টাচক আপোনাৰ প্ৰটেক্ট কৰিবৰ কাৰণে এই লেন্সটো স্পেশালি ব্যৱহাৰ কৰা হয় তেনেহলে বন্ধুসকল আপোনালোকে ভালদৰে জানিব পাৰিলে আৰু বুজিব পাৰিলে যে কেনেকৈ 1855 কিট লেন্সত তাৰ যেটো এই ফ্লাৱাৰ বা কাৰ্ড যোনটো লেন্স হুড হয় তাক ফিট কৰিব পৰা যায় আৰু যদি আপোনালোকে এটো পাৰচেজ কৰিব বিচাৰিছে মই তলত ডেসক্ৰিপচন বক্সত তাৰ লিংক দি দিছো আপোনালোকে তাক সিম্পলি Amazonৰ পৰা তাক পাৰচেজ কৰি ল'ব পাৰে আশা কৰো আপোনালোকে ভিডিওটো চাই যথেষ্ট ভাল পালে আৰু যদি আপোনালোকে ভিডিওটো চাই ভাল পাইছে তেনেহলে অনুগ্ৰহ কৰি ভিডিওটো এটা লাইক কৰিবলৈ নাপাহৰিব তেনেহলে পুনৰ লগ পাম এটা নতুন ভিডিওৰ সৈতে তেতিয়ালৈকে জয় হিন্দ জয় ভাৰত উপজামতিৰ সুগন্ধ তামোল মোৰ চেনেল টেকনিক্যাল সহায় চিৰচেনেহি মোৰ ভাষা জননী জয় আহোম